সৃষ্টি পুনৰ নিৰ্ধাৰণ কেন্দ্ৰ কৰি বিহপুৰিয়াত তীব্ৰ প্ৰতিবাদ বিহপুৰিয়াৰ বাহগৰাত জোৰ সমদল কৰি চৰকাৰৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ দেউৰী ছাত্ৰ সন্থাৰ ৰাইজৰ বিহপুৰিয়া সমষ্টিৰ বাহগৰাত ধুনাগুৰি গাঁও পঞ্চায়তৰ অন্তৰ্গত প্ৰায় 13খন গাঁও বিহপুৰিয়া সমষ্টিৰ পৰা নাম কৰ্তন কৰি নাওবৈচা সমষ্টিত অন্তৰ্ভুক্ত কৰাক লৈ প্ৰতিবাদ প্ৰতিবাদকাৰীসকলে বাহগৰা ধুনাগুৰি গাঁও পঞ্চায়তৰ অন্তৰ্গত 13খন গাঁও বিহপুৰিয়া সমষ্টিৰ পৰা আঁতৰি যাব লগা হয় তেন্তে তেওঁলোকে ভোট বৰ্জন কৰিব বুলি চৰকাৰ তথা নিৰ্বাচন আয়োগক সকীয়াই দিয়ে বাহগৰা আঞ্চলিক দেউৰী ছাত্ৰ সন্থাৰ উদ্যোগত আৰু স্থানীয় ৰাইজৰ সহযোগত সাব্যস্ত কৰা এই প্ৰতিবাদত প্ৰতিবাদকাৰীসকলে তেজ দিন বিহপুৰিয়া সমষ্টি এৰি নিদিওঁ নাওবৈচাত আমি অন্তৰ্ভুক্ত নহওঁ আদি শ্লোগানেৰে স্বাভাৱিক পৰিৱেশ উত্তাল কৰি তোলে বাহগৰা দেউৰী গাঁও তথা আমাৰ এই বাহগৰা ধুনাগুৰি গাঁও পঞ্চায়তৰ অন্তৰ্গত অন্তৰ্ভুক্ত হৈ থকা ৰাইজৰ আজি এটা খুব সৃষ্টি এইকাৰণে হৈছে অসম চৰকাৰে যিটো সমষ্টি নিৰ্ধাৰণ কৰিবলৈ গৈ বাহগৰা ধুনাগুৰি পঞ্চায়তটো ইতিমধ্যে নাওবৈচাত অন্তৰ্ভুক্ত কৰা বুলি জানিবলৈ পাই ৰাইজৰ একেবাৰে প্ৰতিবাদ এটা সৃষ্টি হৈছে এইকাৰণেই এই অঞ্চলৰ ৰাইজে সদায় বিহপুৰিয়া সমষ্টি থাকি ভাল পাইছিল আৰু ইয়াতেই আমি একেবাৰে নিগাজিকৈ থকা লোকসকল একেবাৰে চহা মানুহসকলে যি বিহপুৰিয়া সমষ্টিৰ কাৰণে সদায় আশীৰ্বাদ বা আদৰণি জনাই থাকে এই বিহপুৰিয়া সমষ্টি এৰি নাওবৈচা সমষ্টি অন্তৰ্ভুক্ত হ'বলৈ আমি নিবিচাৰোঁ সেয়ে আজি আমি প্ৰতিবাদ কৰিবলৈ বিচাৰিছিলোঁ যে এই সমষ্টিৰে এই পঞ্চায়তটো ইতিমধ্যে বিহপুৰিয়া সমষ্টিতে অন্তৰ্ভুক্ত কৰি ৰাখিবলৈ আমি অসম চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষ আমি অনুৰোধ জনাইছোঁ আৰু ইয়াৰ অন্যতাই আমি টংগী আন্দোলন কৰিবলৈ বাধ্য থাকিম এইবোৰ অসম চৰকাৰৰ কূটকৌশল তথা এইটো ৰাজধানীৰ বাবে যদি আমি এই দুৰ্দশাগ্ৰস্ত ৰাইজক ইতিমধ্যে চুৰমাৰ কৰিবলৈ বিচাৰে আমি অত্যন্ত দুখী হ'ম সেইবাবে আমি আহ্বান জনাইছিলোঁ আজি আপোনালোকৰ চেনেলৰ যোগে আপোনালোকৰ সন্মান আমি জনাইছোঁ যে এই চেনেলৰ যোগে আমাৰ গোটেই সমস্যাবোৰ আপোনালোকে এটা প্ৰচাৰ মাধ্যমত প্ৰচাৰ কৰি দিবৰ কাৰণে অসম চৰকাৰে যিটো নেকি ডিলিমিটেশ্যন কৰিছে সেইটো আমি সম্পূৰ্ণ বাহগৰা দেউৰী বাহগৰা ধুনাগুৰি গাঁও পঞ্চায়তৰ বাহিৰ হৈ দেউৰ সদৌ বাহগৰা আঞ্চলিক দেউৰী ছাত্ৰ সন্থাই কোনো পৰ্যায়ত মানি লোৱা নহ'ব আৰু এইটো আমি অসমৰ মুখ্যমন্ত্ৰীকো আমি এই অনুৰোধটো কৰিছোঁ যাতে আমাক আগন্তুক আমি যিটো বিধানসভাত 109 নং বিহপুৰীয়া বিধানসভাতে আমি আছিলোঁ ইয়াতে আমাৰ এই নৈপৰীয়া জনজাতি বসতি পঞ্চায়তখন আমাৰ ইয়াতে অন্তৰ্ভুক্ত কৰিব লাগে বিহপুৰীয়া বিধানসভাতে আমি কোনো পৰ্যায়ত নাওবৈচাত যাব আমি যাব নোৱাৰোঁ আৰু বিহপুৰীয়াৰ পৰা হৰেণ বৰা ৰিপৰ্ট অসম আদিত্য।